ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু এম এন বি ইডু হাব লৈ আহিছোঁ তোমালোকৰ বাবে কেইটামান ছ'চিয়েল চাইন্সৰ এচাৰচন আৰু ৰিজন বেছ কুৱেশ্যন যি কুৱেশ্যনছ তোমালোকৰ ফাইনেল একজামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় প্ৰথমটো প্ৰশ্ন লৈছোঁ এই প্ৰশ্নত আছে এচাৰচনত দিয়া আছে ঊনৈছ শতিকাৰ শেষৰ ফালে তেজপুৰ আৰু নগাঁৱত ৰায়ত সভাৰ জন্ম হৈছিল এইটো সঁচা হয় যুক্তিত কৈছে ৰায়তসভাই অসমত ব্ৰিটিছ চৰকাৰৰ দ্বাৰা প্ৰৱৰ্তিত ভূমি ৰাজহ নীতিৰ বিৰোধিতা কৰিছিলে এই যুক্তি যিটো দিছে এইটোও সঁচা হয় তাৰমানে এ আৰু আৰ উভয়ে য'ত শুদ্ধ এইটো আমাৰ ৰাইট এন্সাৰ হ'ব আৰু এইটো অপশ্যন চিত আছে এ আৰু আৰ দুয়োটাই শুদ্ধ সেইকাৰণে এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্নটোলৈ আহিছোঁ উক্তি আৰু যুক্তিৰ মাজত সঠিক সম্বন্ধ দেখুৱাই বিকল্পটো বাছি ওলোৱা উক্তিত কৈছে আটলান্তিক মহাসাগৰ বিশ্বৰ আটাইতকৈ ডাঙৰ মহাসাগৰ উক্তি যিটো কৈছে সেইটো মিছা হয় আটলান্তিক মহাসাগৰ বিশ্বৰ আটাইতকৈ ডাঙৰ মহাসাগৰ নহয় প্ৰশান্ত মহাসাগৰহে আটাইতকৈ ডাঙৰ মহাসাগৰ আৰু যুক্তিত কৈছে আটলান্তিক মহাসাগৰে পৃথিৱীৰ প্ৰায় এক ষষ্ঠাংশ আগুৰি আছে এইটো সঁচা হয় যুক্তি যিটো কৈছে এইটো সঁচা তাৰমানে এ অশুদ্ধ কিন্তু আৰ শুদ্ধ আৰু চোৱা এইটো আমাৰ ডি অপশ্যনত আছে য'ত নেকি কৈছে যে উক্তি মিছা যুক্তি সঁচা সেইকাৰণে অপশ্যন ডি যিটো আছে সেইটো আমাৰ ৰাইট এন্সাৰ হ'ব নেক্সট প্ৰশ্ন উক্তিত কৈছে এখন গণতান্ত্ৰিক দেশত ৰাষ্ট্ৰপ্ৰধানৰ পদবীটো বংশানুক্ৰমিক নহয় উক্তি যিটো কৈছে সেইটো সঁচা হয় আৰু যুক্তিত কৈছে ভাৰতবৰ্ষ এখন গণৰাজ্য আৰু এই দুটা ষ্টেটমেণ্টৰ উক্তি আৰু যুক্তিৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন এ যিটো আছে সেইটো য'ত নেকি কৈছে উক্তি আৰু যুক্তি দুয়োটাই শুদ্ধ আৰু উক্তি হৈছে যুক্তিৰ সঠিক খ্যা নেক্সট প্ৰশ্ন উক্তিত কৈছে বংগ বিভাজন বিৰোধী আন্দোলনে স্বদেশী আন্দোলনৰ নাম পাইছিলে উক্তি যিটো হয় সেইটো সঁচা কাৰণ কৈছে বিদেশী সামগ্ৰী বৰ্জন কৰাৰ লগতে সকলোৱে দেশীয়ভাৱে প্ৰস্তুত কৰা দ্ৰব্য ব্যৱহাৰ ব্যৱহাৰত গুৰুত্ব দিছিলে এইটোও সঁচা হয় তাৰমানে উক্তি আৰু কাৰণ দুয়োটাই শুদ্ধ আৰু ইয়াতে অপশ্যন দিয়া নাই ছ' যদি আমাৰ অপশ্যন দিয়া থাকে তেতিয়াহ'লে উক্তি আৰু যুক্তি উভয় শুদ্ধ যিটোত থাকিব সেইটো আমাৰ এন্সাৰ হ'ব নেক্সট প্ৰশ্ন উক্তিত কৈছে ফুলগুৰি ৰাইজৰ কৰ নিদিয়াৰ সিদ্ধান্তক অহযোগ আন্দোলনৰ আৰম্ভণি বুলি ক'ব পাৰি এইটো সঁচা হয় আৰু কাৰণ কৈছে এনে পদ্ধতি পিছলৈ ভাৰতৰ স্বাধীনতা আন্দোলনত মহাত্মা গান্ধীয়ে গ্ৰহণ কৰিছিলে কাৰণটো সঁচা হয় তাৰমানে এ আৰু আৰ দুয়োটা শুদ্ধ য'ত অপশ্যন থাকিব আমাৰ সেইটোৱে ৰাইট এন্সাৰ হ'ব পিছৰটো প্ৰশ্ন লৈ আহিছোঁ উক্তিত কৈছে উত্তৰ পূব ভাৰতৰ লগতে অসম জলসম্পদত চহকী উক্তি যিটো কৈছে এইটো সঁচা হয় কাৰণ কৈছে ৰাজ্যখনৰ দুই প্ৰধান নদী গংগা আৰু ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ অসংখ্য উপনৈবোৰ দেশৰ প্ৰায় দুই তৃতীয়াংশ জলসম্পদ সমৃদ্ধ কৰিছে ইয়াতে যিটো কাৰণ দিয়া আছে এইটো অশুদ্ধ হয় কাৰণ ইয়াতে গংগা নদী আমাৰ অসমত নাই ক'তো ঠিক আছে ব্ৰহ্মপুত্ৰ আছে ইয়াতে গংগাৰ ঠাইত বৰাক হ'ব লাগিছিলে তেতিয়াহে আমাৰ এই উক্তিটো শুদ্ধ হ'লেহেঁতেন তাৰমানে এই অশুদ্ধ কিন্তু আৰ অশুদ্ধ এইটো অপশ্যন য'ত থাকিব সেইটোৱে আমাৰ ৰাইট এন্সাৰ হ'ব নেক্সট যিটো প্ৰশ্ন আছে তাত উক্তিত কৈছে অৰ্থনৈতিক বিকাশ হ'লেই অৰ্থনৈতিক উন্নয়ন হৈছে বুলি ক'ব নোৱাৰি উক্তি যিটো কৈছে আমাক এইটো সঁচা হয় কাৰণ দিছে অৰ্থনৈতিক উন্নয়ন অৰ্থনৈতিক বিকাশৰ অংগমাত্ৰ এইটো মিছা হয় এইটো ওলটাটো হ'ব লাগিছিলে অৰ্থনৈতিক বিকাশ অৰ্থনৈতিক উন্নয়নৰ অংগমাত্ৰ তাৰমানে উক্তি সঁচা এ শুদ্ধ কিন্তু আৰ অশুদ্ধ যিটো অপশ্যনত থাকিব সেইটো অপশ্যনেই আমাৰ ৰাইট এন্সাৰ হ'ব নেক্সট প্ৰশ্ন উক্তিত কৈছে অসম মানৱ সম্পদত আগবঢ়াৰ যথেষ্ট সম্প সম্ভাৱনা আছে এই যিটো উক্তি দিয়া আছে সেইটো সঁচা হয় আৰু কাৰণ কৈছে অসমৰ মুঠ জনসংখ্যাৰ এক তৃতীয়াংশৰ অধিক লোক পোন্ধৰ বছৰৰ পৰা চৌত্ৰিছ বছৰ বয়সৰ যুৱ প্ৰজন্মই প্ৰতিনিধিত্ব কৰে এইটো আমাৰ সঁচা হয় উক্তি আৰু কাৰণ দুয়োটাই সঁচা য'ত আমাৰ অপশ্যনত থাকিব এ আৰু আৰ উভয়ে শুদ্ধ এইটোৱেই আমাৰ ৰাইট এন্সাৰ হ'ব নেক্সট যিটো প্ৰশ্ন দিয়া আছে উক্তিত কৈছে ভাৰতীয় সংস্কৃতিত বি বিবিধিতাৰ মাজত একোটা দেখা যায় এই উক্তিটো সঁচা হয় আৰু কাৰণ কৈছে হিন্দু ধৰ্মৰ স্বকীয় বহুত্ববাদিতা আৰু উদাৰতাই বিবিধ্যাৰ মাজত একতা সৃষ্টিত অৰিহণা যোগাই আহিছে এই কাৰণটো আমাৰ কি হয় সঁচা হয় তাৰমানে এ আৰু আৰ উভয়ে শুদ্ধ যোনটো অপশ্যনত থাকিব সেই অপশ্যনটোৱে আমাৰ ৰাইট এনচাৰ হ'ব নেক্সট যিটো প্ৰশ্ন আছে তাৰে উক্তিত কৈছে সাংস্কৃতিক বহুত্ববাদ ভাৰতীয় সংস্কৃতিৰ এটা বৈশিষ্ট্য এইটো সঁচা হয় আৰু যুক্তিত কৈছে সাংস্কৃতিক বহুত্ববাদ কোনো এখন সমাজৰ সাংস্কৃতিক বিবিধিতা আৰু ইয়াৰ প্ৰতি থকা শ্ৰদ্ধাৰ মনোভাৱক বুজায় সেইটো কি হয় সঁচা হয় এ আৰু আৰ উভয়ে শুদ্ধ য'ত আছে সেইটো আমাৰ ৰাইট এন্সাৰ হ'ব সেইকাৰণে অপশ্যন ডি যিটো আছে সেইটো আমাৰ ৰাইট এন্সাৰ হ'ব য'ত কৈছে এ শুদ্ধ আৰু আৰ হৈছে এই শুদ্ধ বাখ্যা নেক্সট যিটো প্ৰশ্ন আছে ইয়াতে আমাৰ উক্তিত দিয়া হৈছে স্বাধীনতা লাভ কৰাৰ আগতেই আমাৰ দেশত সংবিধান প্ৰণয়নৰ প্ৰস্তুতি আৰম্ভ হৈছিলে এইটো সঁচা হয় আৰু যুক্তি দিয়া হৈছে এখন সংবিধান ৰচনাৰ বাবে প্ৰয়োজনীয় পৰিৱেশ তথা প্ৰস্তুতি চলাবৰ অৰ্থে ব্ৰিটিছ চৰকাৰে প্ৰথম ঘূৰণীয়া মেজমেল পাতিছিলে এইটো মিছা হ'ব সেইকাৰণে এ শুদ্ধ বা উক্তি শুদ্ধ কিন্তু যুক্তি অশুদ্ধ এই কাৰেক্ট আৰু ইনকাৰেক্ট যিটো অপশ্যনত আছে সেইটো আমাৰ ৰাইট এন্সাৰ হ'ব আৰু সেইটো আমাৰ অপশ্যন বিত আছে সেইকাৰণে অপশ্যন বিয়ে হ'ব আমাৰ ৰাইট এনচাৰ ডিয়াৰ ষ্টুডেণ্টছ এইখিনিয়ে আছিলে কেইখনমান এচাৰচন আৰু ৰিজন বেষ্ট কুৱেশ্যন আৰু এই কুৱেশ্যনবোৰ তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্টছ আৰু শ্বেয়াৰ নিশ্চয় কৰিবা ধন্যবাদ